উজ্জ্বল পাওগামৰ কবিতা। মা মোৰ দুখত তেওঁ হাহাকাৰ কৰি উঠে, মোৰ সুখৰ বাবে প্ৰতিদিন দুহাত ওপৰলৈ দাঙে। মই উজুতি খালে তেওঁৰ সকলো নিগৰে, মোৰ কষ্ট হলে যন্ত্ৰণা দগ্ধ হয় তেওঁৰ হৃদয়। মোৰ চুলিৰ অৰণ্যত তেওঁৰ হাতৰ আঙুলি নাচে, মোৰ নিশ্বাস মোৰ স্পৰ্শত তেওঁ নিজকে হেৰুৱাই পেলায়। তেওঁ এতিয়াও গুণগুণাই গায়, আমাৰে মইনা শুবয়ে, বাৰীতে বগৰী ৰুবয়ে। তেওঁ মোৰ দুচকুত সপোন দেখে, মোক এটা সজীৱ সপোনৰ বাবে, এখন ধুনীয়া পৃথিৱীৰ বাবে প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰে। তেওঁ মোৰ মা। তেওঁ মোক কৈছিল, এই কুৰা জুই নুচুবি, পুৰিব, কষ্ট পাবি, এইফালে আন্ধাৰ, পোহৰৰ দিশে যা, আন্ধাৰে সহজতে আঁকোৱালি ল'ব তোক। তেওঁৰ নাছিল কোনো উচ্চ ডিগ্ৰী ডিপ্ল'মা, কিন্তু তেওঁৱেই মোক পঢ়াইছিল জীৱনৰ শ্ৰেষ্ঠতম পাঠ, তেওঁৱেই মোক দেখুৱাইছিল পোহৰৰ বাট। তেওঁৰ বাবে মই শুদ্ধ, তেওঁৰ বাবে মই বুদ্ধ, তেওঁৰ বাবে মই, মই আৰু মই। মোক বেয়া বুলি ক'লে ঈশ্বৰো হাৰি যাব নোৱাৰে। মোৰ বাবে তেওঁ হৈছিল সন্ন্যাসিনী, মোৰ বাবে পাৰ কৰিছিল বহু উজাগৰী লঘুনীয়া ৰাতি, কিয়নো মই আছিলো তেওঁৰ সাহস আৰু ভৱিষ্যত। তেওঁক দুখ দি মই ভাগৰি পৰা নাই, দুখ সহি সহি মোৰ বাবে সুখ কামনা কৰি কৰি তেওঁ হাৰ মনা নাই। তেওঁ মোক মানুহ কৰিব বিচাৰিছিল আৰু মই ক্ৰমান্বয়ে অমানুহৰ ভিৰত হেৰাই গৈছোঁ।